ত্ৰিপুৰা বিধানসভা নিৰ্বাচনৰ ভোটগ্ৰহণ সমাপ্ত হৈছে পুৱা 7 বজাৰ পৰা বিয়লি 4 বজালৈ অনুষ্ঠিত হৈছিল ভোটগ্ৰহণ প্ৰক্ৰিয়া আমি পুনৰবাৰ জনাইছো আজি যিহেতু ত্ৰিপুৰা বিধানসভা নিৰ্বাচনৰ ভোটগ্ৰহণ প্ৰক্ৰিয়া আছিল ইতিমধ্যে ভোটগ্ৰহণ প্ৰক্ৰিয়া সমাপ্ত হৈছে পুৱা 7 বজাৰ পৰা বিয়লি 4 বজালৈ চলিছিল ভোটগ্ৰহণ 3,337টা কেন্দ্ৰত চলিছিল ভোটগ্ৰহণ প্ৰক্ৰিয়া মুঠ 60টা সমষ্টিত ভাগ্য বন্দী হ'ল 69গৰাকী প্ৰাৰ্থীৰ ৰাজ্যখনত মুঠ ভোটাৰ সংখ্যা 28,13,478 সামগ্ৰিকভাৱে 81%ৰো অধিক ভোটদান ভোটদানৰ মাজতে ঠাই ঠাই ঘটিল অপ্ৰীতিকৰ পৰিস্থিতি পুৱাৰে পৰা সংঘটিত হ'ল কেইবাটাও বিক্ষিপ্ত ঘটনা বিজেপিৰ বিৰুদ্ধে অভিযোগ চি পি আই এমৰ কংগ্ৰেছৰ প্ৰাক্তন মুখ্যমন্ত্ৰী মানিক চাহাকো আক্ৰমণৰ অভিযোগ উত্থাপন হৈছে চি পি আই এমৰ সমৰ্থিত প্ৰাৰ্থীক বিজেপিয়ে আক্ৰমণৰ অভিযোগ বিভিন্ন বুথত অপ্ৰীতিকৰ ঘটনা সংঘটিত হোৱাক লৈ প্ৰতিক্ৰিয়া উদয়পুৰত বিজেপিৰ চি পি আই এমৰ সমৰ্থকৰ মাজত মাৰপিট বিজেপি সমৰ্থকৰ আক্ৰমণত আহত হয় 2 চি পি আই এমৰ কৰ্মী শান্তি বজাৰত ভোটাৰক আক্ৰমণ দুষ্কৃতিকাৰীৰ কেইবাটাও কেন্দ্ৰত ভোটগ্ৰহণত বাধা দুষ্কৃতিকাৰী আৰ কে পুৰ কেন্দ্ৰত বিজেপি সমৰ্থকক আক্ৰমণৰ অভিযোগ আমি পুনৰবাৰ জনাইছো ত্ৰিপুৰা বিধানসভা নিৰ্বাচনৰ ভোটগ্ৰহণ সমাপ্ত পুৱা 7 বজাৰ পৰা বিয়লি 4 বজালৈ চলে ভোটগ্ৰহণ প্ৰক্ৰিয়া 3,337টা কেন্দ্ৰত চলিল ভোটগ্ৰহণ প্ৰক্ৰিয়া মুঠ 60টা সমষ্টিত ভাগ্য বন্দী হ'ল 69গৰাকী প্ৰাৰ্থীৰ ৰাজ্যখনত মুঠ ভোটাৰৰ সংখ্যা 28,13,478 সামগ্ৰিকভাৱে 81%ৰো অধিক ভোটদান ভোটদানৰ মাজতে ঠাই ঠাই ঘটিল অপ্ৰীতিকৰ ঘটনা পুৱাৰ পৰা সংঘটিত হ'ল কেইবাটাও বিক্ষিপ্ত ঘটনা বিজেপিৰ বিৰুদ্ধে অভিযোগ চি পি আই এম কংগ্ৰেছৰ প্ৰাক্তন মুখ্যমন্ত্ৰী মানিক চাহাকো আক্ৰমণৰ অভিযোগ চি পি আই এমৰ সমৰ্থিত প্ৰাৰ্থীক বিজেপিয়ে আক্ৰমণৰ অভিযোগ বিভিন্ন বুথত অপ্ৰীতিকৰ ঘটনা সংঘটিত হোৱাক লৈ প্ৰতিক্ৰিয়া উদয়পুৰত বিজেপি চি পি আই এমৰ সমৰ্থকৰ মাজত মাৰপিট বিজেপি সমৰ্থকৰ আক্ৰমণত আহত 2 চি পি আই এমৰ কৰ্মী ইফালে শান্তি বজাৰত ভোটাৰক আক্ৰমণ দুষ্কৃতিকাৰীৰ কেইবাটাও কেন্দ্ৰত ভোটগ্ৰহণত বাধা দুষ্কৃতিকাৰী আৰ কে পুৰৰ কেন্দ্ৰত বিজেপি সমৰ্থকক আক্ৰমণৰ অভিযোগ